হেল্ল ফ্ৰেণ্ডছ, মই মামনে আকৌ এবাৰ মোৰ চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আজি আপোনালোকলৈ লৈ আহিছোঁ মই চাউথ ইণ্ডিয়ান ডিছ আপামৰ এটা খুবেই ইজি ৰেচিপি, আৰু যিটো আমাৰ অসমীয়া খোলা চাপৰি পিঠা বা পানী পিঠাৰ লগত খুব মিল আছে। গতিকে আহকচোন মই কেনেধৰণে বনালোঁ এবাৰ চাওক আপোনালোকে। এয়া মই এটা বাউল লৈছোঁ আৰু তাতে মই এয়া দিলোঁ পিঠাগুড়ি। এয়া শুকান পিঠাগুড়ি হয়, মই পেকেট কিনি আনিছোঁ। আপোনালোকে কেঁচা পিঠাগুড়ি ল'ব পাৰে, কেঁচা পিঠাগুড়ি হ'লে আৰু বেছি টেষ্ট হ'ব। আৰু ইয়াতে মই দিম চুজি। আৰু প্ৰথমে এয়া মই দি ল'লোঁ, প্ৰায় 3 কাপমান পিঠাগুড়ি দিলোঁ। আপোনালোকে নিজৰ প্ৰয়োজন অনুসৰি ল'ব। আৰু তাতে মই এয়া দিলোঁ 2 কাপ চুজি, এয়া 1 কাপ দিলোঁ, আৰু এয়া আৰু 1 কাপ দিলোঁ, 2 কাপ চুজি দিলোঁ। আৰু তাতে দিলোঁ এয়া নিমখ, নিমখটো খুব বেছি নহয়। আৰু তাতে দিলোঁ 2 চামুচ চেনি। আপোনালোকে চুজি আৰু পিঠাগুড়িটো নিজৰ প্ৰয়োজন অনুসৰি ল'ব আৰু সেইমতে চেনি আৰু নিমখটো দিব যিমানখিনি প্ৰয়োজন হয়। আৰু এতিয়া মই এই শুকান ইনগ্ৰিডিয়েণ্টছখিনি অকণমান এনেধৰণে মিক্স কৰি ল'লোঁ ভালকৈ। আৰু এতিয়া মই ইয়াত অলপ অলপকৈ পানী এড কৰিম আৰু সেইখিনি এটা মিক্স কৰি এটা খুব ধুনীয়া বেটাৰ তৈয়াৰ কৰি ল'ব লাগিব। ইয়াত চাওক আপোনালোকে এনেধৰণে মই কৰি আছোঁ। যিহেতু মোৰ পিঠাগুড়িটো শুকান আৰু চুজিয়েও পানী বহুত চোক কৰে, গতিকে মোৰ পানীৰ পৰিমাণটো অকণমান বেছি লাগিছে। সেইকাৰণে মই অলপ অলপকৈ দিছোঁ, এবাৰতে বেছি দি দিয়া নাই, কিয়নো এবাৰতে বেছিকৈ দিলে বেছি ঢিলা হৈ যাব পাৰে। কেঁচা পিঠাগুড়ি ল'লে পানী ইমান প্ৰয়োজন নহয়, যিহেতু পিঠাগুড়িটোত পানী এটা ভাৱ থাকেই। আৰু এয়া চাওক এনেধৰণে মই অলপ অলপকৈ পানী এড কৰি এয়া এটা বেটাৰ তৈয়াৰ কৰি ল'লোঁ, এয়া দেখিছে আপোনালোকে। আৰু এতিয়া মই এইখিনি গোটেই ৰাতি ৰাখি থ'ম, ঢাকি পেলাই 7-8 ঘণ্টা থ'লেই হৈ যায়। যিহেতু মই ৰাতি তৈয়াৰ কৰিছোঁ, গতিকে মই হোল নাইট এইখিনি এনেদৰে ঢাকি ৰাখি থ'ম। আৰু এয়া মই ৰাতিপুৱা খুলিলোঁ, এয়া চাওক আপোনালোকে দেখিয়ে অনুমান কৰিব পাৰিছে বেটাৰটো কেনেধৰণে ওপৰলৈ ফুলি আহিছে। আৰু এয়া চাওক মই হেতাৰে দেখুৱাইছোঁ আপোনালোকে, দেখিছে কনচিষ্টেঞ্চিটো খুব ধুনীয়াকৈ হৈ গৈছে। এয়া মই এখন ননষ্টিক টাৱা লৈছোঁ আৰু তাতে এয়া মই হেতাৰে বেটাৰটো দিম। মই ইয়াত কোনো ধৰণৰ অইল ইউজ নকৰোঁ আৰু আনকি অইল মই সানিও লোৱা নাই। আপোনালোকে দেখিছে পুৰা ড্ৰাই টাৱাখনত মই বেটাৰটো দিছোঁ। এয়া এনেধৰণে লাহে লাহে দিলোঁ, ধুনীয়াকৈ কাষলৈ বহল হৈ গৈছে। আৰু এয়া চাওক মিডিয়াম ফ্লেমত ৰাখিব, এনেধৰণে ফুটা ফুটা হৈ আহিব, জালি জালি হৈ। আৰু আপোনালোকে চাওঁতে অনুমান কৰিলেই গম পাব যে হৈছে নে নাই। এয়া চাওক মোৰ এখন হৈ গ'ল, এখন মই উঠাই ৰাখোঁ। মই আৰু এখন বনাই আপোনালোকক দেখুৱাইছোঁ। এয়া চাওক পুৰা শুকান টেৱা আৰু তাতে মই এয়া দিছোঁ বেটাৰটো। আৰু আপোনালোকে চাই থাকিব, দেখিব ফুটা ফুটা হৈ আহিব। আৰু যেতিয়ালৈকে গোটেই পিঠাখনতে ফুটা ফুটা হৈ নাযায় তেতিয়ালৈকে কম জুইত এনেকৈ ৰাখি থ'ব, ঢাকনিও দিব নালাগে, ধুনীয়াকৈ পিঠাখন হৈ উঠে। এয়া চাওক ফুটা হ'বলৈ আৰম্ভ কৰিছে। আৰু এয়া এটা বাটিত মই অলৰেডি বনাই থৈছোঁ, সেইখিনি ৰেডি কৰিছোঁ, নাৰিকলৰ চাটনি। আৰু এইখন আপামো মোৰ হৈ গৈছে। আমি পানী পিঠা বা খোলা চাপৰি পিঠা বুলিও ক'ব পাৰোঁ। আৰু এয়া মোৰ হৈ গ'ল, গোটেইকেইখন বনাই মই আপোনালোকক দেখুওৱা নাই, এনেধৰণে দেখালোঁ। নাৰিকল আৰু ধনিয়াৰ চাটনি ৰেচিপিটো মই আগতে দিছোঁ, আপোনালোকে ইচ্ছা কৰিলে চাই ল'ব পাৰে। আৰু এয়া চাওক মই এনেধৰণেই কৰিছোঁ। আপোনালোকে যিকোনো চাটনি, চচ আদিৰ লগত পৰিৱেশন কৰিব পাৰে, খাবলৈ খুবেই টেষ্টি হয় আৰু খুবেই হেলদি হয়। আপোনালোকে দেখিয়ে গম পাইছে, কম বস্তু ব্যৱহাৰ কৰি মই খুব ধুনীয়াকৈ এটা ব্ৰেকফাষ্ট ৰেচিপি বনাই দেখালোঁ। আৰু যদি মোৰ এই ৰেচিপিটো চাই ভাল পালে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।